My channel Joy Technicals and News. সৰ্বপ্ৰথমে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা মোৰ ফালৰ পৰা যাচিলোঁ আৰু এই 2020ৰ বিদায়খনত আজি আপোনালোকৰ কাৰণে শেষৰটো ভিডিঅ' মই বনাইছোঁ যেটো আপোনালোকৰ কাৰণে বহুতেই প্ৰয়োজনীয় গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আজি আপোনালোকক সদায় মই সাধাৰণতে আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়বিলাকৰ বিষয়ত বেছিকৈ সাধাৰণতে নটিফিকেশ্যন বিলাক দিওঁ আজি আপোনালোকক মই হায়াৰ সেকেন্ডাৰী যিসকল প্ৰাৰ্থী আছে হায়াৰ সেকেন্ডাৰী ষ্টুডেন্টছ যিসকল আছে সেইসকলৰ কাৰণে কিছুমান গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদিহে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকে আপোনালোকে গম পাব যে হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰ অৰ্থাৎ ফাইনেল এক্সাম দিবৰ কাৰণে আপোনালোকৰ যি মেটেৰিয়েলছৰ প্ৰয়োজন হ'ব সেই প্ৰয়োজনীয় বস্তুবিলাক সাধাৰণতে আপোনালোকে এটা ৱেবছাইটত পাব আৰু যিটো ৱেবছাইটত আপোনালোকে পাব সেই ৱেবছাইটটো কি হয় আৰু কেনেকৈ আপোনালোকে পাব আটাইবিলাক সবিশেষ মই আপোনালোকক ইয়াত ক'বলৈ চেষ্টা কৰিম গতিকে আজি আপোনালোকক মোৰ এই ভিডিঅ'টিৰ জৰিয়তে সকলোতকৈ গুৰুত্বপূৰ্ণ কিছুমান খবৰ আপোনালোকে ইয়াত পাব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে আপোনালোকে মোৰ চেনেলত নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব আপোনালোকৰ ওচৰত যিকোনো এটা ব্ৰাউজাৰ যদি আছে সেই ব্ৰাউজাৰত আপোনালোকে সাৰ্চ বাৰত লিখিব AHSEC বুলি মাৰি দিব আৰু তাক আপোনালোকে জাস্ট সাৰ্চ কৰি দিব আৰু সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা পেজ খোল খাব য'ত নেকি আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ যিটো ৱেবছাইট দেখা পাব সেই ৱেবছাইটটোৰ প্ৰথমটো যিটো ৱেবছাইট আপোনালোকে দেখা পাব তাতে আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে যি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ তাৰ যি আপোনালোকৰ অৰিজিনেল অফিচিয়েল যিটো আচলতে পেজ সেই পেজটো আপোনালোকৰ সন্মুখত আপোনালোকে দেখা পাব তাত আপোনালোকে যেতিয়া খুলিব খোলাৰ লগে লগে তাৰ সাইডত বিভিন্ন ধৰণৰ অপচন আপোনালোকে দেখিব য'ত হোম এবাউট আস এডমিনিষ্ট্ৰেশ্যন ব্ৰাঞ্চেছ সিলেবাস ডাউনলোড ফৰ্মছ ই-বুকছ কুৱেশ্যন পেপাৰ এক্সাম প্ৰগ্ৰাম স্কলাৰশ্বিপ ফটো গেলাৰী অফিচ কাৰিকুলাৰ একাডেমিক কেলেণ্ডাৰ অফিচাৰ চিটিজেন চাৰ্টাৰ RTI ষ্টেট অপেন স্কুল টেণ্ডাৰ নটিছ এগালমান বস্তু আপোনালোকে ইয়াত দেখিব সাইডত বাওঁফালে সাইডত আপোনালোকে দেখা পাব আৰু তাত যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ সেকেন্ডাৰী পৰীক্ষা সাধাৰণতে দিব তেওঁলোকে যদিহে আগৰ প্ৰশ্ন পেপাৰ যদি তেওঁলোকে আচলতে বিচাৰিছে বা তেওঁলোকে পোৱা নাই আগৰ প্ৰশ্ন পেপাৰ যদিহে আপোনালোকে আচলতে সাৰ্চ কৰিব বিচাৰিছে চাব বিচাৰিছে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে কতো বেলেগ যাবৰ প্ৰয়োজন নাই আপোনালোকে জাস্ট এই ৱেবছাইটটো খুলিব আৰু খোলাৰ লগে লগে আপোনালোকে ইয়াত সকলো বস্তু পাব যিবিলাক আচলতে আপোনালোকে বস্তু বিচাৰিছে যেনেকৈ কুৱেশ্যন পেপাৰ যদি বিচাৰে ইয়াত কুৱেশ্যন পেপাৰত জাস্ট ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কুৱেশ্যন পেপাৰ যিহৰ লাগে আপোনালোকৰ ওচৰত আহি যাব যদিহে আপোনালোকে ইয়াত ৰিজাল্ট চাবলৈ আছে ধৰি লওক তোমালোকৰ পৰীক্ষা হোৱাৰ পিছত যেতিয়া ৰিজাল্টবিলাক সাধাৰণতে আহিব ৰিজাল্টবিলাক চাবলৈ যদি আছে সাধাৰণতে ৰিজাল্টবিলাক আহিলে তলতেই দেখাই থাকিব কিন্তু তথাপিও যদি আগৰ ৰিজাল্টটো যদি কাৰোবাৰ চাবলৈ আছে তেতিয়াহ'লে সেইটো চাবৰ কাৰণে ইয়াত বিশেষ কোনো অসুবিধা নাই জাস্ট আপোনালোকে যি ইয়াত ৰিজাল্টৰ অপচন আছে তাত আপোনালোকে গুচি যাব আৰু যদিহে আপোনালোকৰ প্ৰগ্ৰামখন চাব লাগে ধৰি লওক ৰুটিন দিছে ৰুটিনখন আপোনালোকে চাব লাগে বা নাজানে আপোনালোকে পোৱা নাই আপোনালোকে ৰুটিন আৰু যদি চাব লাগে তেতিয়াহ'লে আপোনালোকে জাস্ট ইয়াত ক্লিক কৰিলে হ'ব এটা অপচন আছে আৰু সাধাৰণতে বহুতে বিভিন্ন ধৰণৰ ৰুটিন লৈ ঘূৰি ফুৰে বহুতে ফেক হয় কিবা ৰুটিন লৈ ঘূৰি ফুৰে সকলোৱে খেলিমেলিও হয় তাৰ কাৰণে আপোনালোকে সেই ৰুটিনবিলাকৰ ওপৰত বিশ্বাস কৰাৰ পৰিৱৰ্তে আপোনালোকে এই ৱেবছাইটটোত খুলিব আৰু খোলাৰ পিছত যিটো আচলতে ইয়াত এক্সাম প্ৰগ্ৰাম বুলি যিটো এটা অপচন আছে তাত ক্লিক কৰি দিব আৰু আপোনালোকৰ সন্মুখত যিমানবিলাক যি ৰুটিন আছে 2021ত যদি ৰুটিন তেওঁলোকে ইস্যু কৰিছে কাউন্সিলে তেতিয়াহ'লে আপোনালোকৰ সন্মুখত আপোনালোকে দেখা পাব যদিহে আপোনালোকে সিলেবাস চাব বিচাৰিছে অৰ্থাৎ আপোনালোকৰ সিলেবাস যিহেতু এবাৰ 30% ৰিডিউস কৰা হৈছে আৰু সেই 30% ৰিডিউস কৰা সিলেবাসখন যদি চাব বিচাৰিছে তেলে সিলেবাসত জাস্ট ক্লিক কৰিব আৰু সিলেবাসত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত সম্পূৰ্ণ সিলেবাসখন আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰি আপোনালোকে চাব পাৰিব কোনটো বস্তু আপোনালোকৰ আহিব আৰু কোনটো বস্তু নাহে আৰু যদি আপোনালোকৰ বাকি কিবা যদি কাম থাকে সেই গোটেই কামবিলাক আচলতে ইয়াত আপোনালোকে কৰিব পাৰিব লগতে আপোনালোকে তললে যেতিয়া নিব প্ৰত্যেকটো বস্তু আপোনালোকৰ যি বিষয় আছে সেই বিষয়বিলাকৰ ওপৰত প্ৰত্যেকটো বস্তু নটিফিকেশ্যন আকাৰে আপোনালোকে ইয়াত দেখা পাব গোটেইখিনি বস্তু আপোনালোকৰ সন্মুখত
আহি যাব এনেকৈ আৰু যি বস্তুৱে আপোনালোকক লাগে যিখিনি বস্তু দৰকাৰী আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব গতিকে আপোনালোকে যিসকলে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত পঢ়ি আছে বা যিসকলে আচলতে পৰীক্ষা দিব হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ কাৰণ পৰীক্ষাও লাহে লাহেতো ওচৰ চাপি আহিছেই আৰু ওচৰ চাপি অহাৰ লগে লগে আপোনালোকেও হয়তো শংকিত হৈ আছে পঢ়িবৰ কাৰণে আপোনালোকেও ব্যগ্ৰ হৈছে পঢ়িব লগা হৈছে আপোনালোকৰ আৰু সেইখিনি ক্ষেত্ৰত হয়তো কিছুসকলে প্ৰশ্ন পেপাৰ বিচাৰিব কিছুসকলে হয়তো ৰুটিনখন বিচাৰিব কিছুমানে চিলেবাছ চাব বিচাৰিব আৰু কিছুমানেতো কিতাপ বিচাৰিব কিতাপো হয়তো কিছুমানৰ ওচৰত নাই কিতাপ যদি তেওঁলোকক পোৱা নাই বা তেওঁলোকৰ ওচৰত যদি নাই তেতিয়াহ'লে ই বুকছৰ যিটো অপশ্যন আছে তাত ক্লিক কৰিব আৰু ই বুকছৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কিছুমান বুকছৰ নাম আছে আপোনালোকে তাৰ পৰা ডাউনলোড কৰিও আপোনালোকে ইয়াত পঢ়িব পাৰে চ' আপোনালোকৰ ওচৰত ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে চিলেবাছ চাব পাৰিব ৰুটিন চাব পাৰিব যিহেতু এইটো এটা অফিচিয়েল ৱেবছাইট আপোনালোকৰ ইয়াত কোনো ধৰণৰ ৰং বা আপোনালোকৰ কিবা ভুল একো তথ্য ইয়াত নিদিয়ে সকলো বস্তুৱে আপোনালোকক একেবাৰে যিহেতু এইটো অৰিজিনেল হয় কাউন্সিলৰ নিজাববীয়া এটা ৱেবছাইট হয় গতিকে আপোনালোকে যি পাব সকলো কাউন্সিলৰ ফালৰ পৰা পাব আপোনালোকে সঠিকভাৱে পাব চ' এইটো কাৰণে আপোনালোকে এই যিটো ৱেবছাইট আপোনালোকে এই ৱেবছাইটটো ভ্ৰমণ কৰক আৰু ইয়াতে আপোনালোকে প্ৰত্যেকটো বস্তু আপোনালোকে চাবলৈ চেষ্টা কৰিব বেলেগৰ ওপৰত বিশ্বাস কৰি বা বেলেগ এটা কোনোবাই কিবা ষ্টেটাছ দি দিলেই বুলিয়ে আপোনালোকে সেই বস্তুবিলাক একচেপ্ট কৰি নল'ব আপোনালোকে নিজেই বস্তুবিলাকৰ ওপৰত ভালদৰে চাই আপোনালোকে সেই তথ্যবিলাক ল'বলৈ চেষ্টা কৰিব গতিকে আপোনালোকক আজি মোৰ জনাবলগীয়া বিষয়টোৱে আছিলে যে হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টবিলাকে কেনেকৈ তেওঁলোকে ৱেবছাইটৰ থ্ৰুৱেদি বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ যিবিলাক ৰুটিন লগতে ই বুকছ কিতাপবিলাক বা চিলেবাছ চাব পাৰিব তাৰ সেই আটাইবিলাক প্ৰচেছটো কোৱাৰ আপোনালোকক আজি মোৰ এই ভিডিঅ'টোৰ জৰিয়তে কোৱাৰ কথা আছিলে গতিকে আপোনালোকক মই ক'লোঁ যিমান দূৰ পাৰোঁ আপোনালোকক বুজাব চেষ্টা কৰিলোঁ আশা কৰিলোঁ আপোনালোকে ভাল পালে ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে সুবিধাজনক হয় তেওঁলোকৰ কাৰণে আৰু লগতে লাইক এটা কৰিব আৰু চেনেলটোত যদি আপোনালোকে নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানেই ধন্যবাদ